আমাৰ মোৰ সোফালে আছে আক্ৰাসুৰ প্ৰচাৰ সম্পাদক বিদ্যুৎ নারায়ণ সিংহদেৱ, নমস্কাৰ। আৰু মোৰ তাৰ পিছত আছে আমাৰ আঞ্চলিক আক্ৰাসুৰ সম্পাদক শ্ৰীমল বৰ্মনদেৱ, নমস্কাৰ। মোৰ সোফালে আছে জিলা আক্ৰাসুৰ সম্পাদক চন্দন ৰায়দেৱ, নমস্কাৰ। মোৰ সোফালে আছে কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ আমাৰ শালকোচা আঞ্চলিক আক্ৰাসুৰ সভাপতি বিতুল চন্দ্ৰ বৰ্মনদেৱ। সাংবাদিক বন্ধুসকল, আজি আমি স্পষ্টীকৰণ দিবৰ কাৰণে আজি আপোনালোকক মাতি আনিছোঁ। হয়, যোৱা 13 ছেপ্টেম্বৰ তাৰিখে 72 কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ অন্তৰ্গত শালকোচা আঞ্চলিকখন বনাই দিয়া হৈছিল। আক্ৰাসুৰ কেন্দ্ৰীয় সভাপতি সম্পাদকদৰ উপস্থিতিত আমাৰ শালকোচাৰ বিভিন্ন শিক্ষাবিদ, বিভিন্ন বুদ্ধিজীৱী, বিভিন্ন সমাজকৰ্মীক উপস্থিতিত আমি আঞ্চলিকখন গঠন কৰি দিছিলোঁ। তাৰ আগতে আমি পুৰণা কমিটিখন ভংগ কৰি পেলাই আমি 51জনীয়া সমিতিখন গঠন কৰিছিলোঁ। কিন্তু দুৰ্ভাগ্য কথা যে যোৱাকালি গকুল বৰ্মন, অৰুণ ৰায়ৰ নেতৃত্বত যি আক্ৰাসু আছে, সেই আক্ৰাসুখনে যোৱাকালি আমাৰ শালকোচাত উপস্থিত হৈ আমাৰ কেইজনমান মানুহক, এখেতসকলে আমি কিছুমানক চিনিয়ে নাপাওঁ, তেনেকুৱা ধৰণৰ কোচ ৰাজবংশী হয়নে নহয় আমাৰ সন্দেহ লাগে, তেনেকুৱা ধৰণৰ মানুহক লৈ পেলাই এখেতসকলে নিজৰ গোটত অন্তৰ্ভুক্ত কৰা বুলি যি এটা বাতৰি ওলাইছিল, সেই বাতৰি লৈ পেলাই আমি স্পষ্টীকৰণ দিব ওলাইছোঁ আজি, যে আমাৰ আক্ৰাসুৰ ধুবুৰী জিলা সমিতিখনক আমাৰ শালকোচা আঞ্চলিক আক্ৰাসুৰ ফালৰ পৰা 3জন প্ৰতিনিধি আছিল জিলা সমিতিত। এই জিলা সমিতিত যোৱা 13 ছেপ্টেম্বৰ যিদিনাখনে নেকি আমাৰ শালকোচা আঞ্চলিক কোচ ৰাজবংশী ছাত্ৰ সন্থা গঠন কৰা হৈছিল, সিদিনাখনে আমাৰ জিলা সমিতিৰ ফালৰ পৰা, জিলা সমিতিৰ পৰা এখেতসকলে নামটো পুনৰাই লৈ আহে। কাৰণ সেই সমিতিত থকাৰ যোগ্য নাই বুলি আমাৰ আঞ্চলিকে জানে আৰু ৰাইজেও ইতিমধ্যে জানে যে জিলাত থকাৰ ইহঁতৰ অধিকাৰ নাই, কাৰণ ইহঁতে কোনো কাম কাজৰ লগত জড়িত নাই, সংগঠনৰ কোনো নীতি নিয়ম নমনাকৈ চলি থাকে। সেইকাৰণে এখেতসকলক আঞ্চলিক আক্ৰাসুৱে নামবিলাক পুনৰাই মানে লৈ অহা হ'ল। আৰু শালকোচা আঞ্চলিক কমিটিৰ যে বাতৰিত ওলাইছিলে যে কেইজনমান কমিটিৰ গোটেই মানুহবিলাকে লৈ গৈ পেলাই ইহঁতৰ গোটত সামিলকৰণ কৰিলে, কিন্তু মই দুৰ্ভাগ্যজনক কথা যে এটাই কথা বুজি নাপালোঁ যে 31জনীয়া কমিটিখন ময়েই গঠন কৰি দিছিলোঁ বা আমি গঠন কৰি দিয়া আছিল, আমাৰ কেন্দ্ৰীয় প্ৰচাৰ সম্পাদকদেৱ আছিলে সেইখন কমিটি গঠন কৰাত, কিন্তু 135জনৰো অধিক যি কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ আমাৰ কৰ্মেশ্বৰ গোটৰ পৰা অৰুণ গোটলৈ লৈ যোৱা বুলি ক'লে, আমি কিন্তু এটা কথা বুজি নাপালোঁ যে 31জন কমিটিখনত আছিলে সদস্যখন আছিলে আমাৰ 31জন, তাৰে গোটেইখিনি আমাৰ লগত আছে, আমাৰ পুৰণা কমিটিৰ আছে, এইবিলাক গোটেই পুৰণা কমিটিৰ, কিন্তু মুষ্টিমেহে কেইজনমানক লৈ পেলাই 4 থেকে 5জনমান মানুহক লৈ পেলাই ইহঁতে সিদিনাখন লৈ গ'ল। লোৱাৰ পিছত আমাৰ পদবী আমি কিন্তু এইকাৰণে দিয়া নাই, পদবী শাখা কমিটিবিলাকে আঞ্চলিকত প্ৰতিনিধি পঠোৱা নাই ইহঁতক শাখা কমিটিবিলাকে পঠোৱা নাই আঞ্চলিক সমিতিত অন্তৰ্ভুক্ত কৰাৰ কাৰণে। সেইকাৰণে ইহঁতে আজি যোৱাকালি যি আমাৰ সংবাদমেল যোগে বা যি ৰাইজৰ মাজত বিভ্ৰান্তিকৰ সৃষ্টি কৰিলে, এয়া হাস্যকৰ বিষয় আৰু নাটকৰ বাহিৰে একো নহয়। আৰু গকুল বৰ্মন আক্ৰাসুৰ সেতু গোটৰ সম্পাদক বুলি কয় গকুল বৰ্মনদেৱ, আপুনি ইমান নাটক ৰচিব পাৰে আমি কেতিয়াও ভবাই নাছিলোঁ। আপুনি আক্ৰাসুৰ পৰা বিদায় লওক আৰু আপুনি সংগঠনৰ পৰা বিদায় লোৱাৰ পিছত আপুনি নাটকত লাগি পৰক, যিহেতু কোচ ৰাজবংশীসকলৰ কাৰণে কমতাপুৰ স্বায়ত্তশাসিত ঘোষণা কৰিছে আৰু ঘোষণা কৰাৰ পিছত আপুনি এটা ভাল ৰোল ৰ'ব পাৰিব নাটকৰ প্ৰতি, যিহেতু কোচ ৰাজবংশী ভাষাৰ প্ৰতি, কোচ ৰাজবংশী শিক্ষাৰ প্ৰতি বিভিন্ন আমাৰ এটা অধিকাৰ সাব্যস্ত কৰিলে আমাৰ চৰকাৰে, তো গতিকে আপুনি ভাল এটা ৰোল ৰ'ব পাৰিব, আপুনি তাতে যাওক। কিন্তু এটা কথা বুজি নাপালোঁ আৰু এটা, যে 31জনীয়া কমিটিখনত আপুনি 135জন কেনেকৈ কৰিলে যে শালকোচা আঞ্চলিকৰ পৰা 135জন লোৱা হ'ল? আমি গঠন কৰিছিলোঁ 31জন কমিটি আমি গঠন কৰিছিলোঁ, কিন্তু এটা সন্দেহ হয় যে গকুল বৰ্মনে নাটকৰ লগে লগে জেৰক্স মেচিন লৈ ফুৰে নেকি,
যে জেরক্স করে পেলা দুগুণ করে তিনগুণ করে চারিগুণ করে আমার সন্দেহ হয়। গকুল বর্মনদেব আপনি অবসর লোক, আপনি নাটকের লগত জয়েন করক। ধন্যবাদ। তারপর আর কেন্দ্রীয় আক্রাসুর প্রচার সম্পাদক, মোর নাম বিদ্যুৎ নারায়ণ সিংহ। মই এটা কথা স্পষ্টীকরণ করব খুঁজেছো, আমার জেলার ধুবরী পূব জেলার প্রেসিডেন্ট মহাশয়ে যেখানে কই গল তার সঙ্গতি রেখে মই অলপমান কব খুঁজেছো। যাকালি শালকসাত যে এটা হয়ে গেছে, যে এটা বাতরি আমি দেখা পাইছো দৃষ্টিগোচর হয়েছে, যে কর্মেশ্বর গোটর পরা 135 জন সদস্য গই অরুণ গোটত জয়েন করেছে বলে এই বাতরিটু একেবারে ভিত্তিহীন, ইয়ার কোনো সত্যতা নাই। আমার শালকসা আঞ্চলিক আক্রাসু সমিতিখন 31 জনীয়া সমিতি বনোয়া হয়েছিল, 31 জন মানুহে কেনেকৈ 135 জন হব পারে, প্রথম কোশ্চেন মর। এই দুই নম্বর কথা হয়েছে কি, এই 31 জনীয়া কমিটির পরা আমার গোটেই লড়াবিলাকে আছে, মাথুন কেজনমান পদবী পোয়া নপোয়া সিহতে অলপ বেলেগ ফালে ঠাল খাইছে। গতি এই মুষ্টিমেয় সেই 5-6 জন মানুষে গই 135 জনের কেন সংখ্যাটা হল, এই কব গেলে হাস্যকরের বিষয়। এই মানে এই কব গেলে আর শালকসাবাসী রাইজ ইমান দুর্বক নহয় যে এই কথাটুক বিশ্বাস করব, কারণ রাইজে দেখিছে যদি 135 জনে হল হয় সিদিন গোটাই লড়াবিলাক আহি সিহতর তাতে জয়েন করিল হয়। রাইজে কিমানখিনি দেখিছে এই শালকসাবাসী রাইজে বুঝি পাইছে আমার কথা স্পষ্ট কথা। আর আক্রাসুর যে অরুণ গট জি তার সভাপতি অরুণ রায় মহাশয় যে কইছে যে আমার কটাক্ষ করে যে কথা কইছে যে এই কর্মেশ্বর গট নে জীবেশ গট, আমি তেখেতক এটা কথা কব খুঁজো যে নিজের নিজের জাতির কামত লাগক, বেলেগক কটাক্ষ করাটো এরক, নিজের জাতির কামত লাগক, রাইজে ভাল পাব, বেলেগক কটাক্ষ করাটো কেতিয়াও শোভা নিদিয়ে, এজন ভাল নেতার পরিচয় নহয়। গতিকে মই এখিনি কব খুঁজো। ধন্যবাদ। মই শালকসা আঞ্চলিক রাজবংশী ছাত্র সন্থার সভাপতি বিদুল চন্দ্র বর্মন। আজি এটা বিষয় লৈ আমি ইয়াত সংবাদমেল দিবলৈ ওলাইছো। যোৱাকালি অরুণ গড় নেতৃাধীন কোচ রাজবংশী ছাত্র সন্থার শালকসা আঞ্চলিক সমিতিখনে যে ভুল বা যে বাতরি সম্প্রচার করেছে সংবাদ মাধ্যমের আগত যে তেখেতসকলে 135 জন সদস্য ভর্তিকরণ করেছে, সেই একেবারে আমি নিউজটো আমি বিভ্রান্তিত পড়ছো। সেই সত্য নে আমার কর্মী সকল তাতে গই দুগুণ হল সেই আমার সন্দেহ আছে। আমি সেই লিস্টখন আমি রাজহুয়া করবলৈ তেখেতসকলে অনুরোধ জানাইছো। আর তেখেতসকলে যেটু সংখ্যাত যেটু সংখ্যা লাগি উঠছে সেই সংখ্যাত কোনো কেতিয়াও কোনো দিনও জাতির সমস্যা সমাধান না হয়। গতি তেখেতসকলক মই আহ্বান জানাইছো, তেখেতসকলে আক্রমণ করা বা প্রত্যাক্রমণ করা এরক, নিজ জাতীয় সমস্যাসমূহ সমাধান করা লাগি পড়ক। নিজ জাতির বহুত সমস্যা আছে, এই সমস্যাসমূহ সমাধান করে একেলগে সমাজখনক আগুয়ে নেওয়ার কারণে যাতে তেখেতসকলে মনোনিবেশ করে এইখানে মই তেখেতসকলের অনুরোধ জানাইছো, আহ্বান জানাইছো। ধন্যবাদ।